প্রমোশনের বঞ্চনার অভিযোগ তুলি শ্রমিকর উত্তাল প্রতিবাদ। ভারতীয় খাদ্য নিগমৰ শ্রমিকসকলে একেৰাহে ধাৰাবাহিকভাৱে কৰিছে প্রতিবাদ। সমগ্র ভারতবর্ষতে চলি থকা প্রতিবাদত শ্রমিকৰ দাবী পূৰণ নহলে তীব্র আন্দোলন গঢ়ি তোলাৰ হুংকাৰ শ্রমিকসকলৰ। মূলত দীর্ঘদিন ধৰি মধ্যভোগী ঠিকাদাৰৰ জৰিয়তে চতুর্থ বৰ্গৰ শ্রমিকসকলে ভাৰতীয় খাদ্য নিগমত কাম কৰি আহিছে আৰু অন্যান্য সা সুবিধাৰ পৰা বঞ্চিত হৈ আহিছে। উল্লেখযোগ্য যে এজন শ্রমিকে এফ সি আইত এটা চাউলৰ বস্তা কঢ়িওৱাৰ নামত লাভ কৰে মাত্র 2.10 টকা। ইয়াৰ উপৰিও কোনো ধৰণৰ চিকিৎসাৰ নামত বা দুৰ্ঘটনাগ্ৰস্ত হলে শ্রমিকে নাপায় কোনো সুবিধা, কাম নাথাকিলে নাপায় কোনো পাৰিশ্ৰমিক। শ্রমিকসকলে দেশক পানি কৰি শ্রম কৰাৰ পিছত উপাৰ্জনৰ এটা অংশ ঠিকাদাৰে লাভ কৰি আহিছে। সেয়েহে দেশৰ লগতে বিগত এটা সপ্তাহতকৈও অধিক কাল অনুৰূপভাৱে টংলাস্থিত ভাৰতীয় খাদ্য নিগমৰ এফ চি আই খাদ্য ভাণ্ডাৰত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰা হয়। মুঠ 110 গৰাকী শ্রমিকে এনেদৰে উত্তাল প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। বছৰ বছৰ ধৰি ভাৰতীয় খাদ্য নিগমৰ যিসকল শ্ৰমিক আছে তেওঁলোকে হাড় ভঙা শ্ৰম কৰিও তেওঁলোকে আজি তেওঁলোকৰ যি প্ৰাপ্যৰ পৰা বঞ্চিত হ'ব লগা হৈছে আৰু যাৰ ফলত এইদৰে প্ৰতিবাদমুখৰ হৈ পৰিছে টঙলা খাদ্য নিগম ভঁৰালৰ এইসকল শ্ৰমিক। মোৰ কেমেৰা সহযোগে দেখুৱাই আছে। এটা কথা ক'ব লাগিব যে তেওঁলোকে যি বছৰ বছৰ ধৰি তেওঁলোকে এই শ্ৰমিকসকলে যিহেতু সমগ্র ভারতবর্ষত তেওঁলোকে এইদরে আসলে তেওঁলোকে চাউলের যোগান ধরে আছে, বিভিন্ন সামগ্রীর যোগান ধরে আছে। তারপর কিন্তু মধ্যভোগী ঠিকাদারে টঙলাস্থিত যে এফ সি আই গুদাম আছে, খাদ্য নিগমের যে ভঁৰাল আছে, সেই ভঁৰালেরপরা যে ঠিকাদারী সিস্টেমত এই সকল প্রাপ্য ধন তেওঁলোকে আধা অংশ কাটি নিগনির দরে আসলে তেওঁলোকে কাটি এইদরে আসলে তেওঁলোকৰ ধন সমূহ কাট আত্মসাত করার বাবে এইদরে প্রতিবাদমুখর হব লগা হয়েছে। পুনে পুনে মই খাদ্য নিগম ভঁৰাল লেবার সন্থার শ্রমিক সন্থার সভাপতিগৰাকী আছে, তেওঁৰ পৰা মই পুনে পুনে জানিব বিচাৰিম কি ক'ব, কিয় প্ৰতিবাদ কৰিব লগা হৈছে। প্ৰতিবাদ আমি যিহেতু আমাৰ আমি ঠিকাদাৰ আন্দোলনৰ মানুহ কাম কৰি আছোঁ, যিহেতু আমাৰ প্ৰাপ্যখিনি নাই পোৱা নাই আৰু সেয়ে আমি আমাৰ যিহেতু আমি শ্ৰমিক এফ চি আই সৰ্বভাৰতীয় এফ চি আই শ্ৰমিক ইউনিয়নৰ আমি মেম্বাৰ হয়, তো গোটেই সেইকাৰণে আমি মানে শ্ৰমিক ইউনিয়নৰ নিৰ্দেশ মৰ্মে আমি অকল আমাৰ টংলা ডিপুতে নহয় অল ইণ্ডিয়াতে আমাৰ এই প্ৰচেষ্টা চলি আছে। আৰু যদি মেনেজমেণ্ট বা চৰকাৰে যদি ইয়াৰ পদক্ষেপ মানে নলয়, কিবা এটা বিচাৰ নলয়, তেতিয়াহ'লে আগন্তুক এনেকৈ আৰু কিবা বেলেগ ধৰণৰ প্ৰচেষ্টা চলি থাকিব। এই আমাক মানে কি আমাৰ প্ৰাপ্যখিনি আহি পোৱা নাই বুলি আমি দাবী কি মূল দাবী আমাৰ মূল দাবী হ'ল আমি যিটো কণ্ট্ৰেক্টাৰ আমাৰ কণ্ট্ৰেক্টাৰ পঠাত বন্ধ কৰিব লাগে আৰু লগতে আমাক ছিংগল ছিষ্টেমৰ লগত নিব লাগে। ছিংগল ছিষ্টেম বুলি ক'লে যিমান নেকি যিটো চৰকাৰী মানে এমপ্লয়ী এজনে যিখিনি পায় চৰকাৰী লেবাৰ এজনে পায় সেইখিনিতে আমি পোৱা নাই, কিন্তু কামটো আমাৰ বৰাবৰ হৈ আছে। তেখেতে যি কৰে আমি 50 কেজি তেখেতেও দাঙিব লাগে, ময়ো আমিও দাঙিব লাগে, গতিকে সেইটো কাৰণে আমাক সমান অধিকাৰ লাগে। আপোনালোকৰ লেবাৰ যিহেতু সৰ্বভাৰতীয় ৰেজিষ্ট্ৰেশ্যন থকা আপোনালোক লেবাৰ, আপোনালোকৰ কাৰণে কি কি সুবিধা ৰাখিছে, স্বাস্থ্যৰে হওক বীমা কিবা স্বাস্থ্য বীমা বা আপোনালোকৰ এক্সিডেণ্ট হ'লে কিবা বেনিফিট কিবা দিছে নেকি? আমাৰ আমি যিহেতু কণ্ডেক্টৰ লেবাৰ আমাৰ কণ্ডেক্টৰ ফালৰ পৰা ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আমাৰ কিবা নকৰে, কিন্তু কণ্ডেক্টৰ ফালৰ পৰা এই আমাক কোনো সুবিধা সেনেকৈ পোৱা নাই। পি এফ আছে, তাৰ বাকী আমাৰ মেডিকেল